এজন ককা সোশ্যাল মিডিয়াত যথেষ্ট ভাইরাল হৈ পৰিছে, কিয় জানেনে? ঢোল বজাই সোশ্যাল মিডিয়াত সলকনি সৃষ্টি করেছে ককায়। ভিডিওটোত দেখিবলৈ পোৱা গৈছে যে বিয়া ঘৰত নিজেই গাইছে, নিজেই ঢোল বজাই আছে ককাই। আচৰিত নহয়নে আপুনিও? এইটো বয়সত যে ককাই ঢোল বজাই আছে, আমাৰ এই গৌৰৱ, অসমবাসীৰ গৌৰৱ। জানিব পৰা মতে ককাজনৰ ঘৰ তিতাবৰত। ককাৰ নাম হৈছে সৰুপাই দাস। বয়সে গৰকিলেও আজিও সুৰীয়াকণ্ঠ ককাৰ। ঢোলৰ চাপৰ আৰু ৰগৰ একেই আছে ককাৰ। প্ৰথমে ককালৈ প্ৰণাম জনাইছোঁ, আপোনাৰ প্ৰতিভা চিৰদিন জীয়াই থাকে যেন। আহকচোন চাওঁ আমাৰ এই প্ৰতিবেদনটো। মধুরী মানে কি মধুরী